বন্ধুসকল স্বাগতম জনাইছোঁ আপোনালোকক মোৰ আন এটি ভিডিঅ'লৈ আৰু আজি মই ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ গুগল ড্ৰাইভৰ ওপৰত। আমাৰ প্ৰত্যেকৰে মোবাইলত গুগল ড্ৰাইভ আছে, কিন্তু আমি গুগল ড্ৰাইভৰ ব্যৱহাৰ নকৰোঁ বা আমি ইয়াৰ বিষয়ে নাজানো। গতিকে আহক আজি এই ভিডিঅ'টোত মই গুগল ড্ৰাইভ কেনেকৈনো ব্যৱহাৰ কৰিব লাগে সেইটো দেখাম। আৰু ইয়াৰ বাবে মই আপোনালোকক লৈ গৈছোঁ মোৰ মোবাইলৰ স্ক্ৰীনত, য'ত মই ষ্টেপ বাই ষ্টেপ আপোনালোকক গুগল ড্ৰাইভৰ ব্যৱহাৰ দেখাই দিম। তো আহক আৰম্ভ কৰোঁ। ইয়াৰ বাবে পোনপ্ৰথমে আমি আমাৰ মোবাইলত গুগলত যাম। গুগলত ইয়াতে ড্ৰাইভ আছে, এই ড্ৰাইভটো ওপেন কৰিম। আমি ড্ৰাইভটো ওপেন কৰিম। এইটো ওপেন কৰাৰ লগে লগে এইসমূহ দেখা পাইছোঁ। ইয়াতে ওপৰত মোৰ একাউণ্টটো দেখাইছে, এইটো নিজৰ নিজৰ জিমেইল একাউণ্ট দেখাব। ইয়াৰে পিছত ইয়াতে প্লাছ আইকন এটা আছে, এইটোত ক্লিক কৰি আমি ডকুমেণ্ট, ফটো এইবিলাক আপলোড কৰিব পাৰিম। তাৰপিছত ওপৰত এই তিনিটা দাগ থকা ইয়াতে অপশ্যনসমূহ আমি দেখিব পাম। ইয়াতে ক্লিক কৰিলে ৰিচেণ্ট, অফলাইন, তাৰপিছত ট্ৰেছ, নটিফিকেশ্যন, বেকআপ, ছেটিংছ, হেল্প এণ্ড ফিডবেক, ষ্ট'ৰেজ, এইখিনি দেখিব পাম। এতিয়া আহোঁ আমি কেনেকৈনো আমি ইয়াতে ফটো বা যিকোনো PDF ফাইল ইয়াতে এড কৰিম। ইয়াৰ বাবে প্ৰথমে আমি প্লাছ চিনত এড কৰিম। যদি ফল্ডাৰ বনাব বিচাৰি ইয়াতে ফল্ডাৰত ক্লিক কৰিম। ইয়াতে যিকোনো ফল্ডাৰ আমি বনাব পাৰোঁ। ধৰা হ'ল মই এটা ফল্ডাৰ বনালোঁ, DK ক্ৰিয়েট কৰি দিলোঁ, ইয়াতে ফল্ডাৰ হৈ গ'ল। এতিয়া মই ফটো এখন আপলোড কৰিম। প্লাছ চিনত ক্লিক কৰিলোঁ, আপলোডত ক্লিক কৰিলোঁ। ইয়াতে মই এখন ফটো আপলোড কৰিম, ধৰা হ'লে এইখন মই ক্লিক কৰি দিলোঁ। এইখন আপলোড হৈ আছে। এতিয়া এইখন আপলোড হৈ গ'ল, ক্লিক কৰি চালোঁ, এইখন আপলোড হৈ গ'ল। এতিয়া ইয়াৰে পৰা মই এই তিনিটা ডটত ক্লিক কৰি দিম, দি এইখন মই মুভ কৰি লৈ যাম আৰু যে DK ফল্ডাৰ আছে এই DK ফল্ডাৰত এইখন মুভ কৰি দিম। এতিয়া DK ফল্ডাৰটো যদি খুলি চাওঁ ইয়াতে এই ফটোখন দেখা পাম। এতিয়া এই ফটোখন মই শ্বেয়াৰ কৰিব পাৰোঁ। মেক এভেইলেবল অফলাইন, যদি অফলাইনত চাব বিচাৰে এইটোও কৰিব পাৰি, মেক এভেইলেবল অফলাইন কৰি থ'লে। তাৰপিছত কাৰোবাক যদি চেণ্ড কৰিব লগা হয় কপি, ইয়াৰ পৰা ডাউনলোডো কৰিব পাৰি, ৰিনেম কৰি থ'ব পাৰোঁ, আকৌ মুভ কৰিব পাৰি, প্ৰিণ্ট, ৰিমুভ, এইখিনি কৰিব পাৰিম। ইয়াৰ পিছত আমি যদি কোনো ডকুমেণ্ট স্কেন কৰি ইয়াতে এড কৰিব লাগে, তেতিয়া আমি প্লাছ বাটনটোত ক্লিক কৰিম, আপলোডত ক্লিক কৰিম। ইয়াতে তিনিটা দাগত ক্লিক কৰি দিলোঁ। ইয়াতে এডব স্কেন আছে, ইয়াতে মোৰ কিছুমান ডকুমেণ্ট আছে, সেইসমূহৰ পৰা মই এটা ডকুমেণ্ট ইয়াতে আনিম। এডব স্কেন, ইয়াতে বহুতবিলাক PDF ফাইল আছে, এই PDF ফাইলসমূহ মই ইয়াতে আনিব পাৰিম। ধৰা হ'ল মই নিজৰ যিকোনো এটা ডকুমেণ্ট মই ইয়াতে আনিম। এইখন মই আনিব লগা হ'ল, এইখন ইয়াতে PDF ফাইলখন ইয়াতে আপলোড হৈ আছে। এতিয়া এইখন আপলোড হৈ গ'ল, মই অ'পেন কৰি চাম PDF ফাইল, এইখন অ'পেন হৈ গৈছে। এনেদৰে আপোনালোকেও নিজৰ নিজৰ ফাইল, যিকোনো প্ৰয়োজনীয় ফাইলসমূহ ইয়াতে গুগল ড্ৰাইভত ষ্ট'ৰ কৰি ৰাখিব পাৰিব। আকৌ ইয়াতে এই দাগটোত যদি ক্লিক কৰোঁ, ইয়াতে ষ্ট'ৰেজৰ কথা দিয়া আছে। ইয়াতে টোটেল 15 GB মই পাইছোঁ ইয়াতে, আৰু ইয়াৰ ভিতৰত মই 427 MB মোৰ ইউজ হৈছে। আকৌ এইখিনি আমি বঢ়াবও পাৰোঁ। ছেটিংছত ক্লিক কৰিলে ইয়াতে ষ্ট'ৰেজৰ কথা আছে, ইয়াতে আপগ্ৰেড ষ্ট'ৰেজ, নিজৰ ষ্ট'ৰেজসমূহ
আপগ্ৰেড কৰি পেলাই বঢ়াব পৰা যায়। মোৰ ইয়াতে 15 GB কাৰেণ্ট প্লেন আছে। আকৌ যদি মই 100 GB যদি ল'ব বিচাৰোঁ তেনে 130 rupees পাৰ মান্থ দিব লাগিব, বছৰত 1300 টকা দিব লাগিব। তেতিয়াহ'লে মই গুগল ড্ৰাইভত 100 GB পাম। আকৌ যদি 200 GB মোক লাগে তেন্তে পাৰ মান্থ 210 টকা দিব লাগিব। এনেদৰে নিজৰ প্ৰয়োজন অনুসৰি আপোনালোকে নিজৰ GB বঢ়াই ল'ব পাৰিব। তো এইখিনিয়ে আজিৰ ভিডিঅ'ত। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু মোৰ ভিডিঅ'টো শ্বেয়াৰ